মনোজ হোম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি এটা পাও ভাজিৰ একেবাৰে সহজভাৱে বনোৱা এটা ৰেচিপি লৈ আহিছোঁ। তাৰ কাৰণে মই ধনিয়া লৈছোঁ, জিৰা লৈছোঁ, শুকান জলকীয়া লৈছোঁ, তেজপাত লৈছোঁ, দুটুকুৰা ডালচেনি লৈছোঁ আৰু ইলাচি দুটা লৈছোঁ। আৰু ইয়াত আপোনালোকে চফ দিব পাৰে, কাৰণ মই চফ দিয়া নাই, মোৰ চফ অলৰেডি ভাজি পেলাই গুড়ি কৰি থোৱা আছিলে, সেইবাবে মই ইয়াত গোটা চফ দিয়া নাই। আৰু এইখিনি মই ভালকৈ গোটেইখিনি একেবাৰে ল' ফ্লেমত ভাজি ল'ম। আৰু একেবাৰে লাষ্টত অলপ কচুৰি মেথি দি দিছোঁ, আৰু একেবাৰে লাষ্টত দিব, কাৰণ কচুৰি মেথি বেছি পুৰা হৈ গ'লে তাৰ ফ্লেভাৰটো গুচি যাব। আৰু এতিয়া মই এইখিনি অলপ ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা কৰাৰ পিছত তাৰপিছত মই এইখিনি গুড়ি কৰি ল'ম। আৰু মই পাও ভাজি মানে বজাৰত এভেইলেবল মছলা পোৱা যায়, কিন্তু মই ঘৰতে মছলাটো তৈয়াৰ কৰি পেলাই পাও ভাজি বনাওঁ, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰোঁ। আৰু এয়া চফৰ পাউডাৰ কৰি থোৱা, চফ ভাজি পেলাই পাউডাৰ কৰি থওঁ মই, এইখিনি মই ইয়াত দি দিছোঁ। অলপ হালধি গুড়া দিছোঁ আৰু অলপ জলকীয়াৰ গুড়ি দিছোঁ। দি পেলাই এই গোটেইখিনি মই মিক্সিত পিচি ল'ম। এয়া চাওক, মই মিক্সিত পিচি ল'লোঁ। আৰু দেখিছেনে, একেবাৰে বজাৰৰ দৰে মছলা ৰেডি হৈ গৈছে আমাৰ। আৰু এতিয়া মই এইটো এটা টেমাত ভৰাই থৈ দিম, আৰু যেতিয়া মন যায় তেতিয়া পটককৈ পাও ভাজি বনাই পেলাই খাব পাৰি। সেইকাৰণে মই এই ধৰণে বনাই পেলাই মছলা বনাই পেলাই থৈ দিওঁ। ইয়াত মই আলু লৈছোঁ, গাজৰ লৈছোঁ, বিন লৈছোঁ, সেইটো আপোনালোকে ইচ্ছা অনুসাৰে চব্জিটো ল'ব পাৰে। আৰু বিলাহী আৰু অলপ বেছিকৈ মই পিঁয়াজ লৈছোঁ। আৰু কুকাৰ এটা পাতি দিছোঁ, দি পেলাই অলপ ৰিফাইন অইল দিছোঁ, আৰু দিছোঁ, বাটাৰ দিছোঁ, কাৰণ যিহেতু বাটাৰতে বনোৱা হয় বেছিভাগ পাও ভাজি, সেইকাৰণে বাটাৰ দি দিছোঁ। দি পেলাই পিঁয়াজখিনি দি পেলাই এই ধৰণে মই ভালকৈ অলপ ভাজি ল'ম। আৰু অলপ ভজা হোৱাৰ পিছত ইয়াত মই নিমখ দি দিছোঁ, তেতিয়া এইখিনি খুব ভালকৈ সিজি যাবগৈ পিঁয়াজখিনি। আৰু এতিয়া ইয়াত মই বিলাহী দি দিছোঁ। দি পেলাই বিলাহীখিনি অলপ ভালকৈ মই লৰাই লৈছোঁ। বিলাহীখিনি অলপ লৰোৱাৰ পিছত তাৰপিছত মই আদা নহৰুৰ পেষ্ট দি দিছোঁ। আদা নহৰুৰ পেষ্ট দিলে ইয়াৰ ফ্লেভাৰটো খুব ভাল আহে, আৰু দিবই লাগে এইটো। আৰু মই কি কৰিছোঁ, যিটো মছলা বনাই থৈছিলোঁ সেই মছলাটো ডাঙৰ দুচামুচ মই মছলাও দি দিছোঁ। দি পেলাই এইখিনি ভালকৈ অলপ মই মিক্স কৰি লৈছোঁ। আৰু এনেই মছলাখিনি ভজাই আছে। আৰু এতিয়া মই আলু দিছোঁ, গাজৰ দিছোঁ, আৰু বিন, যিখিনি মোৰ ওচৰত এভেইলেবল চব্জি আছিলে মই সেইখিনি চব্জিয়ে দিছোঁ। আৰু দি পেলাই এইখিনি মই খুব ভালকৈ ভাজি লৈছোঁ। চব্জিৰ কেঁচা গোন্ধটো অলপ মাৰি ল'ম, তেতিয়া কেঁচা গোন্ধটো নাইকিয়া হৈ যাব। আৰু ইয়াত মই অলপ পানী দি দিছোঁ। পানী ইমানখিনিয়ে দিব, বেছি পানী নিদিব। অকল ডুব যোৱালৈকে, চব্জিখিনি অকল ডুব যোৱালৈকে পানী দিলেই হৈ যাব। এয়া চাওক, চব্জিখিনি অলপ খালি ডুব যোৱালৈকে হ'ব লাগিব, ইমান বেছি পানী দিব নালাগে। আৰু এইটো একেবাৰে কুইক ৰেচিপি হয় পাও ভাজিৰ। বহুত ধৰণে পাও ভাজি বনাব পাৰি। মই একেবাৰে সহজ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এয়া মই 3-4 চিটিমান মৰাই দিছোঁ, তাৰপিছত মই কুকাৰটো খুলি দিলোঁ। আৰু এতিয়া চব্জিখিনি গোটা হৈ আছে, গোটাকেইটা পাও ভাজি চব্জি নাথাকে, মই এটা মেছাৰ লৈছোঁ। লৈ পেলাই ভালকৈ এইখিনি পূৰা মই মেছ কৰি ল'ম। একেবাৰে ভালকৈ মেছ কৰি ল'ব। আৰু চাওকচোন, মই একেবাৰে ভালকৈ পূৰা মেছ কৰি লৈছোঁ। আৰু ইয়াত অলপ ডাঠ যেন লাগিছে, ইয়াত মই অলপ পানী মিক্স কৰিম। বেছি ডাঠ হ'লেও খাবলৈ ভাল নালাগে, সেইকাৰণে অলপ পানী মিক্স কৰি দিব, কাৰণ অলপ পনীয়া টাইপৰ হ'লে পাও ভাজিৰ চব্জিখন খাবলৈ বেছি ভাল হয়। আৰু এতিয়া এইখিনি মই অলপ এটা উতল অহালৈকে কৰিম। আৰু ইয়াত মই আকৌ অলপ বাটাৰ মিক্স কৰিম, কাৰণ যিহেতু পাও ভাজিৰ জান হয় বাটাৰটো মিক্স কৰিবই লাগিব। আৰু এতিয়া ইয়াত অলপ বেছিকৈ বাটাৰ পৰে, আৰু তেতিয়া পাও ভাজিৰ টেষ্টটো অলপ ভাল হয়। আৰু এয়া মই কেইটামান 3 টুকুৰা পাও মই লৈ লৈছোঁ। লৈ পেলাই এইখিনি মই মাজত এই ধৰণে কাটি ল'ম। এয়া মই 2 টুকুৰা কৰি লৈছোঁ। আৰু এইখিনি আমাৰ উতলি গ'ল, আৰু এইখিনি মই এতিয়া নমাই দিম। আৰু এতিয়া এখন মই টাৱা পাতিছোঁ, পাতি পেলাই ইয়াত মই অলপ সৰহীয়াকৈ মই বাটাৰ দি লৈছোঁ, কাৰণ বাটাৰতে বনাম। আৰু ইয়াত মই যিখিনি আমাৰ পাও ভাজিৰ চব্জি বনাই থোৱা আছিলে, সেই চব্জিখিনি মই টাৱাখনত দি দিছোঁ। আৰু ইয়াত এই সময়ত আৰু অলপ মছলা আপোনালোকে মিলাব পাৰে। মই আৰু মিলোৱা নাই মছলা, যিহেতু মই তাত মছলা মিলাইছিলোঁৱেই। আৰু এতিয়া ইয়াত পাওখিনি মই ইয়াত দি দিছোঁ চব্জিখিনিত। আৰু এই ধৰণে পাওখিনি চব্জিও লাগি যাব, তেতিয়া আৰু বেছি টেষ্ট হয়। আৰু যদি আপোনালোকে এই ধৰণে বনাব নিবিচাৰে, তেতিয়াহ'লে আপোনালোকে অকল বাটাৰতে পাওখিনি গৰম কৰি পেলাইও চব্জিৰ লগত খাব পাৰে। আৰু মই এইখিনি চব্জি দি দিছোঁ, চাওকচোন পাওখিনি কিমান ধুনীয়া হৈছে। আৰু এই ধৰণে এবাৰ বনাই পেলাই খাই চাবচোন, খুব ভাল লাগে। আৰু ইমান সহজ ৰেচিপি, আপোনালোকে কেনেকুৱা পালে অলপ কমেণ্ট কৰিব।
আৰু যদি ভিডিঅ'বোৰ ভাল লাগে প্লিজ লাইক এটা কৰিব আৰু কমেণ্ট কৰিব আৰু এটা ছাবস্ক্ৰাইব কৰি দিব আৰু চাওকচোন আমাৰ ৰেডি হৈ গ'ল পাও ভাজি আৰু এই ধৰণে মই সাৰ্ভ কৰিছোঁ আৰু বাটিত লৈ লৈছোঁ আৰু পাও ভাজি যিহেতু নেমু লাগে নেমু পিঁয়াজ তিয়হ নাছিলে বাৰু এইখিনি আমাৰ আজি হৈ গ'ল